আতংক আনফালে আকৌ বানত কক বকাইছে ৰঙিয়াৰ মহাত্মা গান্ধী পথৰ ৰাইজে বৰিয়া বানত নহয় কৃত্ৰিম বানত ডুবিছে ৰঙিয়া নগৰৰ মহাত্মা গান্ধী পথৰে যাতায়াত কৰা সহস্ৰাধিক লোকে পানী একাকাৰ হৈছে নলা নৰ্দমা বাট পথ ৰঙিয়া পৌৰসভাৰ পৰা নলা নৰ্দমাসমূহৰ জাবৰ জোঁথৰ চাফ নকৰাৰ ফলত পানীৰে উপচি পৰিছে এই গুৰুত্বপূৰ্ণ পথটো পথটো পানীয়ে বুৰাই পেলোৱাত ৰাইজৰ মাজত হাহাকাৰৰ সৃষ্টি হৈছে রঙিয়া নগৰৰ পৰা পানী ওলাই যাব পৰা বিকাশ সমত নলা নথকাৰ বাবে কৃত্ৰিম বানৰ সমস্যা দিনক দিনে বৃদ্ধি পোৱা বুলি নগৰবাসীয়ে মন্তব্য কৰিছে রঙিয়া পৌৰসভাৰ অপৰিকল্পিত কাম কাজৰ বিৰুদ্ধে ৰাইজ ক্ষোভিত হৈ পৰিছে রঙিয়াৰ পৰা ময়ূৰ চৌধুৰী ৰিপৰ্ট আসাম লাইভ 365 আমাৰ মেইনলি এটাই ৰাস্তা গতিকে যান বাহনৰ বহুত ভিৰ হয় আৰু এজাক বৰষুণ হ'লে পানীৰে উপচি পৰে ৰাস্তাবোৰ ড্ৰেইনবিলাক যদিও মিউনিচিপালিটি বনাইছে ড্ৰেইনবোৰ বৈজ্ঞানিকসন্মতভাৱে ড্ৰেইনবোৰ হোৱা নাই পানীবোৰ ড্ৰেইনেৰে ভালকৈ পাছ নকৰে গতিকে এইটো সমস্যা সমাধানৰ কাৰণে আমি স্থানীয় বিধায়ককো বহুত কিবা কিবি কৰা পোৱা গৈছিলে কিন্তু এতিয়ালৈ একো কাম কৰা হোৱা নাই বহুদিন ধৰি মানে স্বাধীনতাৰ পিছৰ পৰাই ৰঙিয়াখন বহুত অৱহেলিত হৈ আছে ইয়াৰ জনসাধাৰণে বহুত জ্ঞাত ভুগি আছে আৰু ইয়াৰ যিখিনি স্থানীয় বিধায়ক বিধায়কখিনিয়ে কোনো মন কাণ নিদিয়ে আৰু ইয়াত সীমিত ইয়াৰ যিটো ভৌগোলিক মাটিকালি বহুত সীমিত গতিকে এটাই ৰাস্তা আৰু আৰু কিছুমান মানুহে মাটি অধিগ্ৰহণ কৰি বহি আছে চৰকাৰী মাটিতে বিশেষকৈ ষ্টেডিয়ামখন বহুত